নমস্কার এই মুহূর্তলৈ স্বাগতম স্টুডিওত মই পাপৰি প্ৰথমটো খবৰ আমেৰিকাৰ ৰাজধানী নিৰাপত্তা বেহু ভেদ কৰি ভিতৰত প্ৰৱেশ কৰিলে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ সমৰ্থনকাৰীয়ে ভিতৰত কংগ্ৰেছৰ সভা চলি থকাৰ মাজতে ট্ৰাম্পৰ সমৰ্থনকাৰীয়ে ৰাজধানীৰ ভিতৰত আৰক্ষীৰ সৈতে সংঘৰ্ষ তথা হতাহত লিপ্ত হয় প্ৰতিবাদকাৰীসকলে অট্টালিকা বগাই ভিতৰত প্ৰৱেশ কৰে অট্টালিকাৰ ভিতৰতে প্ৰতিবাদকাৰীয়ে আমেৰিকাৰ পতাকা উৰুৱাই সমদল কৰি আগবাঢ়ি যায় তেনে সময়তে আৰক্ষীৰ গুলীত এজন প্ৰতিবাদকাৰী নিহত হয় ৰাষ্ট্ৰপতি নিৰ্বাচিত জো বাইডেনৰ বিজয় নিশ্চিত কৰাৰ বাবে কংগ্ৰেছৰ সদস্যৰ ভোটদান হোৱাৰ কথা আছিল কিন্তু হঠাতে হোৱা এই ঘটনাৰ পাছতে ৰাজধানীৰ চৌহদত সান্ধ্য আইন জাৰি কৰা হয় আৰু ফেচবুক কৰ্তৃপক্ষ ডোনাল্ড ট্ৰাম্পৰ ফেচবুক পেজ 24 ঘণ্টাৰ বাবে ব্লক কৰিছে টুইটাৰ কৰ্তৃপক্ষই 12 ঘণ্টাৰ বাবে ব্লক কৰিছে ট্ৰাম্পৰ একাউণ্ট আমেৰিকাৰ ৰাজধানী চৌহদত সংঘটিত ঘটনাক বিষয়ে আগশাৰীৰ নেতাসকলে একে মুখে গৰিহণা দিছে ঘটনাক নিন্দা কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও নৰেন্দ্ৰ মোদীয়ে এক টুইটযোগে এই ঘটনাৰ নিন্দা কৰিছে আমেৰিকাৰ ঘটনা আমেৰিকাৰ ৰাজধানী নিৰাপত্তা বেহু ভেদ কৰি ভিতৰত প্ৰৱেশ কৰিছে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ সমৰ্থনকাৰীসকলে ভিতৰত কংগ্ৰেছৰ সভা চলি থকাৰ মাজতে ট্ৰাম্পৰ সমৰ্থনকাৰীয়ে ৰাজধানীৰ ভিতৰত আৰক্ষীৰ সৈতে সংঘৰ্ষত লিপ্ত হয় ভিজুৱেলছ দেখুৱাইছোঁ কেনেধৰণে এক সেই সময়ছোৱাত হতাহতি হয় সংঘৰ্ষ হয় প্ৰতিবাদকাৰীসকলে অট্টালিকা বগাই ভিতৰত প্ৰৱেশ কৰে ভিতৰত প্ৰৱেশ কৰিছে কৰা প্ৰতিবাদকাৰীসকলে আমেৰিকাৰ পতাকা উৰুৱাই সমদল কৰি আগবাঢ়ি যায় তেনে সময়তে আৰক্ষীৰ গুলীত এজন প্ৰতিবাদকাৰী নিহত হয় ৰাষ্ট্ৰপতি নিৰ্বাচিত জো বাইডেনৰ বিজয় নিশ্চিত কৰাৰ বাবে কংগ্ৰেছৰ সদস্যৰ ভোটদান হোৱাৰ কথা আছিল কিন্তু হঠাতে হোৱা এই ঘটনাৰ পাছতে ৰাজধানীৰ চৌহদত সান্ধ্য আইন জাৰি কৰা হয় ফেচবুক কৰ্তৃপক্ষই ডোনাল্ড ট্ৰাম্পৰ ফেচবুক পেজ 24 ঘণ্টাৰ বাবে ব্লক কৰে টুইটাৰ কৰ্তৃপক্ষই 12 ঘণ্টাৰ বাবে ব্লক কৰে ট্ৰাম্পৰ একাউণ্ট আমেৰিকাৰ ৰাজধানী চৌহদত সংঘটিত এই ঘটনাক বিশ্বৰ আগশাৰীৰ নেতাসকলে একেমুখে নিন্দা কৰিছে গৰিহণা দিছে আৰু এই ঘটনাক ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও নিন্দা কৰিছে প্ৰৱেশ কৰিছে নিৰাপত্তাৰক্ষী গুলীত এজন প্ৰতিবাদকাৰী নিহতও হৈছে আমেৰিকাৰ ক'লা দিন হিচাপে চিহ্নিত হৈছে এই দিনটো আৰু ইতিমধ্যে সকলো আগশাৰীৰ নেতাই গৰিহণা দিছে নিন্দা কৰিছে সমগ্ৰ ঘটনাক লৈ ৱাশ্বিংটনত সান্ধ্য আইন জাৰি কৰা হৈছে আৰু এয়া ডনাল্ড ট্ৰাম্পৰ সমৰ্থকৰ প্ৰতিবাদ আজি অখিল গগৈ জামিন আবেদনৰ ৰায় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ